হেল্ল' এভৰিওৱান, নমস্কাৰ। মই ৰঞ্জনাই, মোৰ পৰা ঘৰ ৰঞ্জনাজ কিচেনলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আশা কৰিছো সকলোৱে ভালে আছে বুলি, সকলোৱে সদায় ভালে কুশলে থাকক তাকেই কামনা কৰি আহিছো। মই যিকণ জানো, বৰ বিশেষ অৱশ্যে নাজানো, যিকণ জানো তাকেই আপোনালোকক দেখাই শিকাই বুজাই আহিবলৈ ইমান দিনে চেষ্টা কৰিছো। গতিকে ভিডিঅ'বোৰ, মোৰ ৰেচিপিবোৰ কেনেকুৱা পায় আপোনালোকে কমেণ্ট কৰি জনাব। কমেণ্ট কৰিলে বহুত ভাল লাগে। আৰু ভিডিঅ'টো থকা লাইক অপশ্যনটো লাইক এটা কৰি দিব আৰু শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি এনেদৰে আগবাঢ়ি যোৱাত উৎসাহ যোগাই যাব বুলি কামনা কৰিলো। আজি লৈ আহিছো এটা বালুচাহীৰ ৰেচিপি। গতিকে বলক পলম নকৰি প্ৰণালীৰ ফালে আগবাঢ়ি যাওঁ। খাবলৈ খুবেই সোৱাদ লগা হয় আৰু ইয়াৰ বাবে মই এয়া লৈছো একাপ ময়দা, আৰু তাতে মই দিম এক চামুচ বেকিং পাউডাৰ আৰু আধা চামুচ বেকিং চ'ডা। আৰু এতিয়া এই শুকান সামগ্ৰীখিনি প্ৰথমে ধুনীয়াকৈ মিলাই ল'ম। এয়া চ'ডা আধা চামুচ দি দিলোঁ, এই শুকান সামগ্ৰীখিনি এতিয়া মিলাই লৈছোঁ। ইয়াতে মই এতিয়া দিছোঁ ডাঙৰ চামুচৰ জোখাৰে দুচামুচ ঘিউ দিছোঁ। আৰু ঘিউ দিয়াৰ পাছত ঘিউৰ সৈতে এই ময়দা শুকান সামগ্ৰীখিনি ধুনীয়াকৈ মিলাই ল'লোঁ। আৰু তাৰপাছত এতিয়া মই ইয়াত দৈ এড কৰিম। আৰু এয়া মই এয়া কাপৰ জোখত যদি চাব বিচাৰে তেতিয়াহ'লে আধা কাপ হ'ব। আৰু এতিয়া এইখিনি ধুনীয়াকৈ সানি ডোটো বনাই ল'ব লাগিব। আৰু ইয়াত পানী ব্যৱহাৰ নকৰিব, আৰু ঘিউ আৰু দৈৰ সহায়তে আচলতে ডোটো ধুনীয়াকৈ বনাব লাগে। যদি আপোনালোকৰ টান যেন হয় তেতিয়াহ'লে দৈ বা ঘিউ আৰু অকণমান দি ডোটো বনাই ল'ব, কিন্তু পানী নিদিব। এতিয়া মোৰ এই ডোটো বনোৱা হৈ গ'ল। এতিয়া মই 20 মিনিটৰ কাৰণে এইখিনি ৰেষ্ট কৰিবলৈ থৈ দিছোঁ। এতিয়া মই চিৰাপটো বনাই ল'ম। তাৰ বাবে মই লৈছোঁ 1 কাপ চেনি আৰু 2 কাপ পানী। আৰু এইখিনি এতিয়া মই গেছত পাতি দিম। প্ৰথমতে মই হাই ফ্লেমত দিম। হাই ফ্লেমত দি চেনিখিনি মেল্ট হোৱাৰ পাছত মই ল' ফ্লেমত দি বাকী ডোটোৰ কাম কৰিম। আৰু এই চিৰাপটোৰ, বালুচাহী চিৰাপটোৰ বাবে কোনো একটা বা দুইটা এনেকুৱা হ'ব নালাগে। হেৰি, চেনিখিনি গলি মেল্ট হোৱাৰ পাছত চিৰাপটো অলপ ডাঠ হ'লেই হৈ যায়। আৰু এইখিনি মই এতিয়া ল' ফ্লেমত কৰি দিলোঁ যিহেতু মোৰ চেনিখিনি মেল্ট হৈ গ'ল। এতিয়া মই ডোটো আৰু অলপ সময় মাৰি ল'ব লাগিব। মই এতিয়া আৰু এয়া ডোটো মই ইতিমধ্যে 20 মিনিট হৈ গ'ল। 20 মিনিটতকৈ অলপ বেছি সময় থ'ব পাৰিলে আৰুৱেই ভাল। এতিয়া মই এইটো আৰু 7 মিনিটমান ধুনীয়াকৈ এইটো মাৰি লৈছোঁ। আৰু তাৰপাছত এতিয়া ইয়াৰ পৰা মই এটা এটাকৈ লাড়ু বনাই আপোনালোকক এতিয়া মই দেখাই গৈছোঁ, চাওক এনেকৈ। আৰু এতিয়া মই এয়া বালুচাহী শ্বেপটো দি যাম। আৰু শ্বেপটো আচলতে ঠিক ডোনাটৰ দৰে দিব লাগে, এনেকৈ গোল কৰি লাহেকৈ আৰু আঙুলিটোৰে এনেদৰে শ্বেপটো দি দিলে হ'ল। আঙুলিটো যাতে মন কৰিব ইপাৰ সিপাৰ হৈ যায়, ঠিক এনেকৈ শ্বেপটো দিবলৈ ইমান টান নাই। গতিকে আপোনালোকে মন কৰিব, অৱশ্যে খুব বেছি ডাঙৰ বা সৰু কৰি নেপেলাব, ঠিক ডোনাটৰ শ্বেপটো দিলেই হৈ যাব। এয়া মই এনেকৈ গোটেইকেইটা এতিয়া বনাই ল'ম। এয়া মোৰ গোটেইখিনি বনাই লোৱা হৈ গ'ল। ইতিমধ্যে মোৰ চিৰাপটো বালুচাহীকেইটা শ্বেপ দিওঁ মানে মোৰ চিৰাপখিনিও ৰেডি হৈ গ'ল। মই কেৰাহীখন এতিয়া নমাই দিছোঁ আৰু তাৰপাছতে ইয়াতে মই পেনখন পাতি তাতে তেল গৰম হ'বলৈ দিছোঁ। তেলখিনিও প্রথমতে 30% গৰম হোৱাৰ পাছতেই বালুচাহীকেইটা আচলতে দি দিব লাগিব, কাৰণ খুব বেছি গৰম তেলত দিব নালাগে, তেতিয়া বাহিৰখন ৰঙচুৱা হ'ব, ভিতৰখন নিসিজিব, গতিকে তেতিয়া ভাল নালাগিব। আৰু এতিয়া এনেকৈ উলট পালট কৰি এইখিনি ভাজিবলৈ অলপ সময় লাগে, ধৈৰ্যৰ প্ৰয়োজন হয়, বাকী বনাবলৈ একেবাৰে সহজ। আৰু এইখিনি মই এতিয়া ল' ফ্লেমত দি ভাজি আছোঁ। ইয়াত চাওক, আৰু ল' ফ্লেমত দি এনেকৈ মোৰ প্ৰায় 7 মিনিটমান লাগিছে বালুচাহীখিনি হ'বৰ বাবে। আৰু এইখিনি এতিয়া মই গোটেইকেইটা বালুচাহী হৈ যোৱাৰ পাছত নমাই ল'ম। আৰু নমাই লৈ এটা এটাকৈ মই গোটেইখিনি চিৰাপত দি যাম। আৰু এয়া মোৰ বালুচাহীকেইটা ইতিমধ্যে হৈয়ে গ'ল। মোৰ আজি 8 মিনিটমান লাগিলে বালুচাহীকেইটা ভাজিবৰ বাবে। এতিয়া মোৰ আনফালে চিৰাপখিনিটো ৰেডি হৈছে। আৰু মন কৰিব যাতে চিৰাপখিনি একেবাৰে ঠাণ্ডা হৈ নাযায়, অকণমান আপুনি হাতেৰে চুব পৰা জোখত হৈ থাকিলে ভাল। আৰু বালুচাহীখিনি ঠিক জেলেপিৰ দৰে উলট পালট কৰি দিলে হ'ল। আমি ৰসগোল্লা বনোৱাৰ দৰে উতলাব নালাগে চিৰাপত দি। মোৰ অকণমান কেৰাহীখনত ঠেক হোৱা যেন লাগিল, মই গতিকে কাঁহী এখনত, বহল কাঁহীখনত মেলি এনেদৰে চিৰাপখিনি দি দিছোঁ। আৰু মাজে মাজে এনেকৈ এবাৰ উলট পালট কৰি দিছোঁ। আৰু এতিয়া ঢাকনখন মাৰি 10 মিনিট এনেকৈ থৈ দিয়াৰ পিছতে বালুচাহী খাব পৰা হৈ যাব। খাবলৈ খুবেই সোৱাদ লগা হয়। আৰু আচলতে যিসকলে এতিয়া চেনি বা মিঠা খাব নোৱাৰে তেওঁলোকে অলপ মিঠাটো নিজৰ সোৱাদ অনুযায়ী কম বেছি কৰি ল'ব পাৰিব। ওপৰত অলপ কাজু বাদাম মিহিমিকৈ কাটি কাজু বাদাম দি দিলোঁ আৰু এয়া মোৰ বালুচাহী আজি ৰেডি হৈ গ'ল। আপোনালোকে এবাৰ এনেকৈ বনাই খাই সোৱাদ লৈ কেনেকুৱা পালে জনাব বুলি আশা কৰিলোঁ। এয়া চাওক, মই অকণমান ভাঙিও দেখাই দিছোঁ কিমান সহজতে চামুচেৰে ভাঙি আপোনালোকে খাব পাৰিব। ৰেচিপিটো শেষলৈকে চোৱাৰ বাবে আৰু পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ। ধন্যবাদ।